অবহান ঘটিল অসমীয়া সাহিত্যৰ এক বৰ্ণাঢ্য অধ্যায়ৰ আজি পুৱা 85 বছৰ বয়সত বিশিষ্ট সাহিত্যিক উপন্যাসিক ডক্টৰ প্ৰণৱ জ্যোতি ডেকাৰ বিয়োগৰ লগে লগে যৱনিকা পৰিল এক চহকী অসমীয়া সাহিত্য যুগৰ বিগত প্ৰায় 6টা দশক একান্তভাৱে অসমীয়া সাহিত্য চৰ্চা কৰি অহা এগৰাকী সাহিত্যিকৰ কলমৰ পৰা সৃষ্টি হৈছিল বহু কালজয়ী গল্প আৰু উপন্যাস গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভূতত্ত্ব বিভাগৰ অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়তে সৃষ্টিৰ সাধনাত মগ্ন হৈছিল এগৰাকী প্ৰণৱ জ্যোতি ডেকা 2023 বৰ্ষত সাহিত্য একাডেমী বঁটাৰে সন্মানিত হৈছিল প্ৰণৱ জ্যোতি ডেকা প্ৰণৱ জ্যোতি ডেকাৰ শ্ৰেষ্ঠ গল্পৰ বাবে পাইছিল সাহিত্য একাডেমী বঁটা ইয়াৰ উপৰিও কেইবাখনো গল্প সংকলন আৰু উপন্যাসৰ স্ৰষ্টা আছিল প্ৰয়াত ডেকা 1939 চনৰ জন্মগ্ৰহণ কৰা প্ৰণৱ জ্যোতি ডেকাৰ আত্মজীৱনীমূলক গ্ৰন্থখন আছিল সোণৰ চামুচ মুখত লৈ সমসাময়িক ঘটনাৰাজিক লৈ সদা সচেতন আছিল প্ৰয়াত ডেকা চৰকাৰৰ কাম কাজৰ তীক্ষ্ণ সমালোচক ডেকাই বহু গুৰুত্বপূৰ্ণ প্ৰবন্ধ লিখি পাঠকৰ সমাদৰ লাভ কৰিছিল বিগত কিছুদিন ধৰি অসুস্থ হৈ থকা ডেকাক ভৰ্তি কৰোৱা হৈছিল গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত আৰু ইয়াতে অজস্ৰ গুণমুগ্ধক শোকৰ সাগৰত পেলাই ইহলীলা সম্বৰণ কৰে প্ৰখ্যাত সাহিত্যিক ডক্টৰ প্ৰণৱ জ্যোতি ডেকাই অসম আৰক্ষীৰ ওপৰত মোৰ অলপো বিশ্বাস নাই গোচৰ উঠায়ে মন্তব্য কৰিলে প্ৰয়াত আৰক্ষী বিষয়া জোনমণি ৰাভাৰ মাতৃয়ে তেওঁ এটা কথাই তেওঁ যিহেতু আজি এদিন পূৰ্বে তেওঁ এই গোচৰ উঠাই লৈছিল তেওঁ কৈছে যি কৰিছে আৰক্ষীয়ে কৰিছে বুলি তেওঁ মন্তব্য কৰিছে আৰু যিসকলৰ নাম দিয়া হৈছিল সেইসকল শাস্তি পোৱাটো তেওঁ বিচাৰিছিল কিন্তু একো ফল নোহোৱাত দুখ প্ৰকাশ কৰে জোনমণিৰ মাতৃয়ে মোৰ টকাৰ অভাৱ সেইবাবে মোৰ কেছ খেলি থাকিব পৰা শক্তি নাই চলি থকা আন এটা গোচৰত সহায় কৰিম বুলি মন্তব্য কৰে জোনমণিৰ মাতৃয়ে চি বি আইৰ তদন্তক লৈও আক্ষেপ প্ৰকাশ কৰে জোনমণিৰ মাতৃয়ে মোৰ গা বেছি ভাল নাথাকে ছোৱালীজনীৰ সত্যৰ মই একো ওলাব নোৱাৰিলোঁ আৰু কেছটো মই উঠাই ল'লোঁ মোৰ দেহাটো বহুত অসুস্থ হৈ থাকে মই ইমান দূৰলৈকে গৈ জখলাবন্ধালৈকে বা কলিয়াবৰলৈকে গৈ কিনে মই কেছ খেলিব নোৱাৰোঁ যদি গুৱাহাটীতে হ'লে মই চেষ্টা কৰি চালোঁ হয় তো মোৰ এক নম্বৰ মোৰ দেহাটো ঠিক নাথাকে দুই নম্বৰ মোৰ মানুহৰ অভাৱ তিনি নম্বৰ মোৰ টকা পইচাও অভাৱ হৈ যাব তো মোৰ ঘৰ মাটি বিক্ৰী কৰিলেওতো আৰু মই কেছটো জিকিব নোৱাৰিম তো এইবিলাকতো জড়িত থকা কথা সেইটো কাৰণে মই কেছটো উঠাই ল'ব ল'ব লগা হ'ল বাবা আৰু আজি মই সকলোকে মাতিছোঁ মোৰ মনৰ কথা ক'ব কাৰণে মানুহে ভাবিবও পাৰে জোনমণিৰ মাকে কাৰোবাৰ লগত কিবা এটা হৈ গ'ল নেকি বা টকা পইচা পালে নেকি কোনোবাই টকা পইচা দিলে নেকি সেইটো কাৰণে টকা মানে কেছটো উঠাই ল'ল ভাবিবও পাৰে মানুহে বিভিন্ন ধৰণৰ কথা ভাবে আৰু ওলাইও আছে তো মই আজি সকলো ৰাইজকে কৈছোঁ মই কাৰো পৰা এক টকা পইচাও লোৱা নাই আৰু মই কাৰো বুদ্ধিও শুনা নাই মই নিজৰ মনত যি খেলিছে মই নিজৰ মনেৰে এইবোৰ কৰিছোঁ সোণোৱালৰ বাসগৃহত লুৰিণৰ ভোট ভিক্ষা ডিব্ৰুগড় বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত গৈ ভোট ভিক্ষা কৰিলে মূল প্ৰতিদ্বন্দ্বী তথা বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈ যোৱাৰ সময়ত অৱশ্যে ঘৰত নাছিল সৰ্বানন্দ সোণোৱাল লুৰিণে সোণোৱালৰ জ্যেষ্ঠ ভাতৃক সৌহাৰ্দ্যমূলক সাক্ষাৎ কৰে জ্যেষ্ঠ ভাতৃৰ স্বাস্থ্যৰ বুজ ল'লে লুৰিণে সোণোৱালৰ ঘৰখনৰ সৈতে পূৰ্বৰে পৰা সুসম্পৰ্ক থকা লুৰিণে ঘৰুৱাভাৱে কথা পাতিলে সোণোৱালৰ নিকট আত্মীয়সকলৰ সৈতে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীগৰাকীয়ে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ঠায়ে ঠায়ে ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে তাৰ মাজতে চাবুৱাৰ মুলুকগাঁৱত থকা বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল বাসগৃহত উপস্থিত হৈ তেওঁ পৰিয়ালক সাক্ষাৎ কৰে ল'বৰ বাবে তেওঁ গৈছোঁ বুলি কৈছে তেওঁ লুৰিণজ্যোতি গগৈ ইয়াৰ পূৰ্বে আমি তেখেত দেখিবলৈ পাইছিলোঁ যে লুৰিণজ্যোতি গগৈ আৰু সৰ্বানন্দ সোণোৱালে একেলগে তেওঁলোকে এখন থানত সেৱা লৈছিলে আৰু সেই সময়ছোৱাতো অৱশ্যে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অৰ্থাৎ সৰ্বানন্দ সোণোৱালে তেওঁ কোনো মন্তব্য কৰা নাছিল তেওঁ মাথো কৈছিলে যে তেওঁ এটা সুস্থ সবল গণতন্ত্ৰৰ কথা কৈছিলে গতিকে তেওঁ সেইখিনি সময়ত কোনো প্ৰতিযোগিতা বা অন্য কথা কোৱা নাই প্ৰতিদ্বন্দ্বী প্ৰতিদ্বন্দ্বীয়ে কিন্তু সেইখিনি সময়ত লুৰিণে এটা কথা কৈছিলে যে আপুনি ইমান বছৰ আছে বা আপুনি এতিয়াও আছে ৰাজ্যসভাত গতিকে মোক এবাৰ যাবলৈ দিয়ক
মোৰ কথা কব লাগা আছে আপুনি তাত হুইহে থাকে গতিকে এনেকুৱা ধৰণৰ কিছু কথা হৈছিলে কিন্তু তাৰ মাজতে আকৌ আজি দেখিবলৈ পোৱা গৈছে সৰ্বানন্দ খুনৱালৰ বাসগৃহত ৰঞ্জিতী গগৈ কাৰণ তেওঁলোকে এটা সময়ত আছোঁতে একেলগে আছিলে সেই সম্পৰ্ক তেওঁলোকৰ আছে গতিকে সেইবাবে খুনৱালৰ জ্যেষ্ঠ ভাতৃক তেওঁ সহায়্যমূলক সাক্ষাৎ কৰিছে বুলি ইতিমধ্যে তেওঁ জনাইছে লগতে ভাতৃৰ স্বাস্থ্যৰ বুজ লৈছে বুলি তেওঁ জানিবলৈ দিছে বৃদ্ধি পাইছে ব্রহ্মপুত্রর জলপৃষ্ঠ যার বাবে এটা ব্যাহত হয়ে পড়েছে গুয়াহাটি উত্তর গুয়াহাটির মাজর ফেরি সেবা ঘাটসমূহ পানিত বুড় যাওয়া অচল হয়ে পড়েছে ফেরি সেবা যার বাবে এটা প্রতিদিনে ফেরিরে চাকরির বাবে অহা যাওয়া করা লোক অসুবিধাত পড়েছে যথেষ্ট অসুবিধাত পড়েছে আমি দেখাই গেছো যে ইয়া যথেষ্ট অসুবিধার সৃষ্টি হয়েছে এটা ব্রহ্মপুত্রর জলপৃষ্ঠ বৃদ্ধি পাইছে আর যেহেতু বরষুণও দিয়ে আছে ধারাবাহিকভাবে আর সেইভাবে আমার সাংবাদিক রন্তু বৈশ্যর এক বিশেষ প্রতিবেদন আগবাম মই বর্তমান উপস্থিত গুৱাহাটী উত্তৰ গুৱাহাটী পাৰাপাৰ এটা ফেৰীঘাট আৰু ফেৰীঘাটত এতিয়া দেখা গৈছে শ্ৰমিকসকলৰ তৎপৰতা কিয়নো ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ নিশা ভালেখিনি বৃদ্ধি পাইছে যাৰ বাবে ফেৰীঘাট পানীত ডুব গৈছে আৰু এই ফেৰীঘাট স্থানান্তৰৰ কাৰণে যি কৰ্মচাৰী জল পৰিবহণ বিভাগৰ কৰ্মচাৰীসকলে কাম কৰি আছে আৰু এয়া ফেনে ফুটেকাৰে বাঢ়ি উঠিছে ব্ৰহ্মপুত্ৰৰ সৌ সিদিনালৈ বালিচৰৰে চাৰিওফালে আৱিষ্টিত আছিল কিন্তু এতিয়া বালিচৰ নেদেখা হ'ল আৰু এতিয়া এনেদৰে জলমগ্ন হৈ পৰিছে বালিচৰসমূহ আৰু তল গৈছে বালিচৰসমূহ আৰু পূৰ্বৰ যি ব্ৰহ্মপুত্ৰ ৱাটাৰ লেভেল সেয়া অতিক্ৰম কৰি গৈছে আৰু তাৰ বাবে এনেদৰে উত্তৰ গুৱাহাটীৰ ৰজদৰ ঘাটত দেখা গৈছে ব্ৰহ্মপুত্ৰৰ পানী বাঢ়াৰ কাৰণে ঘাট স্থানান্তৰ কৰিবলগীয়া হৈছে আৰু যুদ্ধকালীন গতিৰে জল পৰিবহণ বিভাগৰ কৰ্মচাৰীসকলে কাম কৰি আছে আৰু নিশাটোৰ ভিতৰতে এনেদৰে জাহাজ ঘাটৰ যি জেঠী অৰ্থাৎ সাকুখন পানীত তল গৈছে পানী বাঢ়িছে নেকি বাৰু আগতকৈ পানী বহুতখিনি বাঢ়িছে ৰাতি ভিতৰতে বাঢ়ি আছে মানে বহুত বাঢ়ি লাগে তিনি ফুটমান পানী বাঢ়িছে ৰাতি ভিতৰতে সাকুবিলাক এইটো এতিয়া আমি নতুনকৈ আকৌ পানীৰ পৰা উঠাব বনাই আছো নুনমাটিৰ সুনচালী ঘাটত উদ্ধাৰ হ'ল নিখোজ ৰাহুল দাসৰ মৃতদেহ এছ ডি আৰ এফে পুৱাৰে পৰা অভিযান চলাই উদ্ধাৰ কৰে ৰাহুলৰ মৃতদেহ সুনচালী ঘাটত হলিল সমাধি চানমাৰীৰ অমীয় নগৰৰ তিনি কিশোৰৰ শুকুৰবাৰে বিয়লি ব্ৰহ্মপুত্ৰত গা ধুবলৈ আহি ব্ৰহ্মপুত্ৰত নিখোজ হৈছিল 17 বছৰীয়া দেৱজিৎ ভূঞা কুকিল কলিতা আৰু 22 বছৰীয়া ৰাহুল দাস ঘটনাৰ পিছতে এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰিছিল দেৱজিৎ আৰু কুকিলৰ নিথৰদেহ আন্ধাৰ হোৱাৰ বাবে নিশা উদ্ধাৰ অভিযান সামৰি আজি পুৱাৰে পৰা পুনৰ আৰম্ভ কৰা হয় অভিযান আৰু এই অভিযানত ৰাহুলৰ মৃতদেহ উদ্ধাৰ হৈছে তিনি কিশোৰৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে চানমাৰী অমীয়নগৰ উল্লেখযোগ্য যে চানমাৰী অমীয়নগৰৰ ৰাহুল দাস আৰু কুকিল দাসে ব্যক্তিগত প্ৰতিষ্ঠানত কাম কৰি আছে আনহাতে দেৱজিৎ ভূঞা পাণবজাৰ শংকৰ একাডেমীৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে শুকুৰবাৰে উদ্ধাৰ হৈছিল দেৱজিৎ আৰু কুকিলৰ মৃতদেহ ৰাহুল দাসৰ মৃতদেহ এতিয়া উদ্ধাৰ হৈছে তিনিওগৰাকীৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে শোকৰ ছাঁ পৰিছে কাৰণ তিনি কিশোৰ দুগৰাকী ব্যক্তিগত প্ৰতিষ্ঠানত কাম কৰিছিল এগৰাকী পঢ়ি আছিল আৰু তেওঁলোকে তালৈ গৈছিল সুনচালী ঘাটলৈ চানমাৰী অমীয় নগৰতে ঘৰ আছিল তেওঁলোকৰে স্কুটিত তেওঁলোক গৈছিল তিনিওগৰাকী কিশোৰ এখন স্কুটিত গৈছিল এক শোকস্তব্ধ পৰিৱেশ এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে নৈৰ ঘাটতে তেওঁলোক যিহেতু তেওঁলোকৰ পৰিয়ালবৰ্গ তাত উপস্থিত হৈছে তেওঁলোকৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে তিনিওৰে মৃতদেহ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে আৰু যিহেতু জলপৃষ্ঠ অলপ বৃদ্ধি পাইছে কৈছোঁ যে ঘটনাৰ পিছতে এছ ডি আৰ এফে উদ্ধাৰ অভিযান চলায় আৰু উদ্ধাৰ অভিযান চলোৱাৰ পিছতে ৰাহুলৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা হোৱা নাছিলে কিন্তু আজি ৰাহুলৰ মৃতদেহ উদ্ধাৰ হৈছে আমি এছ ডি আৰ এফ আহি কালিৰ পৰা অভিযান আৰম্ভ কৰিছোঁ আৰু কালি দুটা সফলভাৱে উদ্ধাৰ কৰিলোঁ আজি অলপ ক্ৰিটিকেল কণ্ডিশ্যন টাইপৰ আছিল যিহেতু বালিত অলপ ফুট খাই আছিল ভৰিকেইটা ওলাই আছিল তাৰে আমি চাৰ্জ কৰোঁতে আজি সফল অভিযান আমি ছাকচেছ হৈছোঁ আৰু পানীৰ সোঁত বহুত স্পীডত আহি আছে আৰু লোকজনক কিছু পৰিমাণে আপোনাৰ তলখিনি কঁকালৰ তলৰ পৰা অলপ পোট খুৱাই দিছিলে সম্ভৱত আৰু দেৰি হ'লে লোকজনক সম্পূৰ্ণভাৱে পোট খুৱালেহেঁতেন আৰু তেতিয়া আমাৰ বিচাৰি ওলোৱাত অলপ অসুবিধা হ'লেহেঁতেন আৰু এতিয়া বৰ্তমান তথাপিও অসুবিধাৰ সৃষ্টি হৈছে যদিও এছ ডি এফ দলে আপোনালোকৰ সন্মুখতে চাৰ্জ অপাৰেশ্যন চলাইছে পানীৰ তলত সোমাই পেলাই লোকজনক উদ্ধাৰ কৰিছে অভিভাৱক চমজাই দিছে ৰাইজসকলক অনুৰোধ কৰিছোঁ যে আপোনালোকে এনেকুৱা স্থানত গা ধুবলৈ নাহিব সাঁতুৰিব নাহিব আৰু লগতে অন্যৰ টুলুঙা নাও বা কাঠৰ নাওত উঠি পেলাই আপোনালোকে ব্যৱহাৰ কৰি মাছ নদীৰ মাজলৈকে বুকুলৈকে যাবৰ চেষ্টা নকৰিব সৰু সৰু ল'ৰা ছোৱালীক অভিভাৱকসকলে অকলন বাৰণ কৰিব আমাৰ পৰা অনুৰোধ
নলবাৰী মুকালমুৱাৰ হাপকাটাত ভয়ংকৰ দুৰ্ঘটনা। বৰপেটাৰ পৰা গুৱাহাটী অভিমুখী তীব্ৰবেগী আল্ট্ৰা বাছে মহতি আনিলে স্কুলীয়া ছাত্ৰকে ধৰি পাঁচজনকৈ পথচাৰীক। লগে লগে আহত আটাইকে মুকালমুৱা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে যদিও এজন পথচাৰী নিহত হৈছে। নিহত লোকজন কান্ধবাৰী সিদ্দিক আলী বুলি জানিব পৰা গৈছে আৰু সংকটজনক অৱস্থাত এজনক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। আহতসকলৰ মাজৰ তিনিজন হৈছে কান্ধবাৰী হাইস্কুলৰ ছাত্ৰ। নলবাৰীত এই ঘটনা সংকটজনক অৱস্থাত এজনক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। শোকাবহ ঘটনা সংঘটিত হৈছে হাপকাটাত এই ভয়ংকৰ দুৰ্ঘটনা। এক্সিডেণ্ট হৈছে আমাৰ হাপকাটাত, হাপকাটা চকত আপোনাৰ বৰপেটা আৰু গুৱাহাটীৰ ৰাস্তা, যিটো মেইন ৰাস্তা, সেইটো আপোনাৰ বৰপেটাৰ পৰা গুৱাহাটীৰ মুখে দুখন গাড়ী মানে আল্ট্ৰা বাছ তীব্ৰবেগীত মানে সিহঁতে খেদা খেদিকৈ যায়। এখানে কণ্ট্ৰল কৰিব নোৱাৰি বিপৰীত ছাইডৰ পৰা দুখন চাইকেল আৰু এক ডাইৰেক্ট খুন্দা মাৰে। খুন্দা মৰাৰ বিনিময়ত একজন প্ৰায় প্ৰায় চিটাতে নিহত হোৱাৰ নিচিনাই আহিছে। আমি মেডিকেলত আনিছোঁ, হ'লেও মানে এতিয়া মেডিকেলত তেখেতসকলে মৃত বুলি ঘোষণা কৰিছে আৰু একজন মানে সংকটজনক অৱস্থাত জি এম চিলৈ প্ৰেৰণ কৰা হৈছে। নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে ৰিপু চিৰাং সংৰক্ষিত বনাঞ্চলৰ উল্টাপানীত বনাঞ্চলৰ ভূমিত ব্যাপক হাৰৰ বেদখল। হদন্তগাঁও বন সংমণ্ডলৰ উল্টাপানী বনাঞ্চলত বেদখল কৰি এফালৰ পৰা গছ গছনি কাটি তহিলং কৰি জনবসতি স্থাপন কৰিছে একাংশ লোকে। সকলো দেখিও বেদখলকাৰীৰ বিৰুদ্ধে বন বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ, যাৰ বাবে ৰাজনীতি তথা ভোট অংকৰ বাবে বি টি আৰু শাসক বিৰোধী ৰাজনৈতিক দলসমূহ নিমাত হৈ আছে নেকি বুলি প্ৰশ্নৰ উদয় হৈছে ৰাইজৰ মনত। এতিয়া আমি যোৱাকালি সৰু সৰু প্লাষ্টিক ঘৰ ভঙাটো আমি 150টামান ভাঙিছে। একদম পূৰা এল চাইছে সিহঁতৰ কিবা মাটি লোৱাটো, একদম জংঘল ভিতৰত ভিতৰত চব সৰু সৰু এনেকুৱা প্লাষ্টিকৰ ঘৰতে বনাই থৈছে আৰু কি সিহঁতৰ আৰু ফেমিলি চব প্লাষ্টিক ঘৰতে চব ফেমিলি। বনাঞ্চল ধ্বংস কৰি বসতি স্থাপন কৰিছে একাংশ লোকে। বেদখলকাৰীৰ বিৰুদ্ধে বন বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। হলটুগাঁও বন সংমণ্ডলৰ উল্টাপানী বনাঞ্চলত এই বন ধ্বংস যজ্ঞ চলি আছে, কিন্তু তাতোকৈ ডাঙৰ কথাটো হৈছে, তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে কোনেও ব্যৱস্থা গ্ৰহণ নাই কৰা। ৰিপু চিৰাং সংৰক্ষিত বনাঞ্চলত এই দশা দেখুৱাইছোঁ আমি। ডাঙৰ ডাঙৰ যিসমূহ বৃহৎ বৃহৎ ডাঙৰ ডাঙৰ গছ আছে, প্ৰকাণ্ড গছ আছে, সেই গছসমূহ কাটি পেলোৱা হৈছে। তাৰপিছতো কিয় এটা বিভাগৰ তাত চকু পৰা নাই, বন বিভাগৰ কিয় চকু পৰা নাই, সেয়াহে অতিকৈ তাৎপৰ্যপূৰ্ণ কথা যে কোনো ধৰণৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ নাই কৰা। আৰু ইয়াত যেতিয়া বসতি স্থাপন কৰিব, ঘৰ বনাব, তাৰপিছত যেতিয়া তাত উচ্ছেদ অভিযান চলিব, সেই সময়ছোৱাত কিন্তু এই বন বিভাগেই লগ দিব। গতিকে তেনে ক্ষেত্ৰত প্ৰথমতে অনুমতি কিয় প্ৰদান কৰা হয় বা দেখিও নেদেখা কিয় ভাও জোৰা হয়, এনেধৰণৰ বিভিন্ন প্ৰশ্ন এতিয়া ৰাইজৰ মনত। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মাছাল।